মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মালৈ এগৰাকী অসহায় মাতৃৰ কাতৰ আহ্বান। বিশেষভাৱে সক্ষম 8 বছৰৰ পুত্ৰৰ চিকিৎসাৰ বাবে সহায় বিচাৰি মুখ্যমন্ত্ৰীক আহ্বান জনাইছে জোনাইৰ তনয়া দলে গগৈ নামৰ মাতৃগৰাকীয়ে। দৰিদ্ৰতাই কোঙা কৰা পৰিয়ালটোৰ বাবে কণমানি ৰিডিপৰ ব্যয়বহুল চিকিৎসা সম্ভৱ নহয়। উপায়ন্তৰ হৈ মুখ্যমন্ত্ৰীৰ সহায় বিচাৰিছে মাতৃগৰাকীয়ে। আমি পুনৰ জনাইছো মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মালৈ এগৰাকী অসহায় মাতৃৰ কাতৰ আহ্বান। বিশেষভাৱে সক্ষম 8 বছৰৰ পুত্ৰৰ চিকিৎসাৰ বাবে সহায় বিচাৰি মুখ্যমন্ত্রীক আহ্বান জনাইছে জোনাইৰ তনয়া দলে গগৈ নামৰ মাতৃগৰাকীয়ে। দৰিদ্ৰতাই কোঙা কৰা পৰিয়ালটোৰ বাবে কণমানি ৰিদীপৰ ব্যয়বহুল চিকিৎসা সম্ভৱ নহয়। উপায়ন্তৰ হৈ মুখ্যমন্ত্রীৰ সহায় বিচাৰিছে মাতৃগৰাকীয়ে। জন্মগত পৰা খোজকাঢ়িব নোৱাৰা আৰু নিজে অত ঘূৰিব নোৱাৰে, নিজে খাব নোৱাৰে, আৰু সেইটোৱে যে বেমাৰ হ'লে তাৰ বেমাৰটো সপ্তাহত প্ৰায় দুদিন তিনিদিন মাজত হৈ থাকে তাৰমানে। আৰু তাৰ বেমাৰ হ'লে চকুকেইটা ওপৰলৈ চায় আৰু দাঁতকেইটা কামুৰে জিভা ভিতৰলৈ যায়গৈ তাৰমানে। সেইকাৰণে বহুত ডক্তৰৰ লগত চিকিৎসা কৰিছিলোঁ কিন্তু কোনো আজিলৈ প্ৰমাণ পোৱা নাই। সেইটো কাৰণে মই বিশেষকৈ আমাৰ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক অনুৰোধ যে আপোনালোকে বহুত তেনেকুৱা কিছুৱাক চাইছে বুলি মই গম পাওঁ আৰু আপোনাৰ পৰা মোৰ পূৰা বিশ্বাস আছে নিশ্চয় মোৰ নাতিকো আপুনি ভাল এটা চিকিৎসা কৰিবলৈ চিকিৎসাৰ কাৰণে অকণমান হ'লেও সহায় আগবঢ়াবলৈ মোৰ পূৰা একেবাৰে বিশ্বাস।